हे गाइज मैं शहनाजे मोर शहनाज ब्लगर अन्यता भिडिओले सकलके स्वागतम जनाइछो। आज मैं किचेनर पराय भिडिओ स्टार्ट करिछो, माने हुई था होल अलग देरी और इतना ब्रेकफास्ट बनाम रुटी बनाम और रुटी नबनार आगते भाविछो मैं एखनि मेरीनेट कर लो। एखनि मांग लैछो 500 ग्राम मांग और एखनि याद दिम एटा स्वाद अनुजायी निमख और लगते एटा जाब रंगा गुड़ी जलकिया पाउडर और एफिले जीरा गुड़ी और ये पाँचफोरण और ये हालधि पाउडर और ये आदा पेस्ट एक चामुच दिसु और लगते नहर पेस्ट तो एचामुचे दिसु। इतने गुटेखिनि मैं भालकै मैं हातेरे सुविधा पाओ कारणे हातेरे मिलाइछो। एखिनि मैं इतना भालसे मिलाई लम गुटेखिनि गोटे मसलाखिनि माने मांगत हुमुवाक मिलाम और हातेरे मिलाले स्वाद है खाबले चामुचरे मिलवाको हातेरे मिलाले भा माने सबते सुमाय मैं हातेरे मिलाइछो। एतिया एखिनि मैं दुघंटार कारणे फ्रिजत राखि थम, दुघंटार पिछते बनाम और एनेके आगते कय मेरीनेट करिलो खाबले टेस्ट है। एतिया मैं एखिनिते दुघंटार कारणे फ्रिजत राखि थम, तार पिछत देखाम बारु कि करू। एफेले बनी आसे रुटी, आमु रुटी शुकान रुटी बनाइछो। शुकान रुटी बनाले मैं एने कपूर एखनेरे एनेके रुटी तो अलग घुराई घुराई दूँ पय गले तो सार पत्र केतिया बोला केतिया मन हम मुले खूब मरम लगे न जा मु खूब मरम लगे मुले और एफेले रुटी आदिलु आगत खाइ लम होय ए सा मिला अ साउ निसु खाइ ल दुटा सार्फाजा बटार नाखा मैं हिरो कि दुख पा मैं कितना बटार दी पे भल पाँ सार्फाजा बटार नाखा तजी लगत खा लो और इन धुनिया खाना लुखर आगत रखी थी नारे आगत खा लो। सार्फराजक गा धुब ही दुकान भर खेली आसे पाघर नुसुमार आगते भाई तक गा तो धुआई लो जो पाघर सोमाय तो बहुत देरी हो जाए गा धुआ सीकार भाई आगते धुआई लो कि खेल व्यस्त होते पूरा हम तक लै जाओ मैं गा तो धुआई लग सार्फराजक गा धुआल तार मैं खेल लगे सी कान्दिसे मैं तार के खेल इतना मैं भात बनाब जा अकमान देरी खेली दूँ ना कानी थक प्रथम मैं माँ दिन तीन फुटा पिंज लैसा पिंज तीन फुटा कटिल आगत तार पास देखा कि गुरु पिंजखि कटि ला गल पिंजी डांगर डांगे काटि और जीखि माँ मेरीनेट कर रखी सीखिओ दीसूँ एक मोर तीन घंटा मान हल भल बेसि टाइम हमें भले है बार और इतने इत जा मिठातेल और मैं आगत माखि निमख दी थे अलग कमक दीम निमख बेसि दिया ना आधा चामुच दीस इतना इतना गोटेखि भलको मिला लो इतना मैं कुकार ढाकन लगा इतना तीन सीटी आम तीन सीटी गेस पाती दिलो और ये सीटी आए मैंने ये तीन सीटी आए मैंने मैं इतना कोमोरा दी बना कोमोरा तो कटि लो कोमोरा गोटे तो निद मैं यार एफाल दीम एक सर फाल तो दी डांगर फाल तो थोड़ी कोमोराखिनि काटि लोवा हो गल और मैं डांगर डांगर दिसु
আৰু ফেলে লগতে আলু দুটাও দি দিলোঁ। আলু সৰু সৰু সেইকাৰণে দুটা দিছোঁ। এয়া মোৰ তিনিটা চিটি অহাৰ পিছত দেখাইছোঁ। এয়া ইয়াতে পানী আছে, মাংসত দিয়া পানী আছে, মই ইয়াত বেলেগে পানী দিয়া নাছিলোঁ। এতিয়া মই এই পানীখিনি শুকুৱাই লওঁ, অলপো পানী থাকিব নিদিম, ভালকৈ এইখিনি এতিয়া পানী শুকুৱাই ভাজি ল'ম। এই মাংসৰ পানীখিনি মোৰ শুকাই গ'ল, এই ধুনীয়া আছে, তেল চুটি ওলালে। এতিয়া ইয়াতে মই দি দিছোঁ আলু, আৰু লগতে এতিয়া দি দিম কোমোৰা। এতিয়া এইখিনি দিয়াৰ পিছতো মই অলপ টাইম ভাজি থাকিম। কুকাৰটো সৰু হৈছে, লৰাবলৈ দিগদাৰ হৈছে অলপ। এতিয়া এইখিনি মই এতিয়া ঢাকন লগাই লগাই অলপ টাইম ভাজিম, 5 মিনিটমান ভাজিম। ঢাকনখন পুৰা মাৰি দিয়া নাই, এনেই ওপৰত দি থৈছোঁ। এইখিনি মই 5 মিনিটমান ভাজি ল'লোঁ, আৰু এতিয়া মই ইয়াতে পানী দি দিওঁ। আৰু পানী বেছি নিদিওঁ, কাৰণ কুকাৰ ভিজিবলৈ বেছি নালাগে, পানী নিদিলেও হয়। আৰু এতিয়া মই তিনিটা চিটি আহিবলৈ দিম, তাৰপিছত মোৰ তৰকাৰী ৰেডি হৈ যাব। তিনিটা চিটি অহাৰ পাছত মই আপোনালোকক বেলেগে উলিয়াই দেখাইছোঁ, দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে। আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন, নিশ্চয় ভালেই পাব চাগৈ। তেওঁৰ কাৰণে ৰখি ৰখি এতিয়ালৈকে ভাত খোৱাই নাই, মই 4টা বাজিলে এইফালে। এতিয়া মোৰ কিন্তু ভোক লাগিছে, খাই দিওঁগৈ আৰু, ৰখি নাথাকোঁ। তেওঁ কিবা কাম কৰি আছে সেইকাৰণে ভাত নাই খোৱা, এতিয়া মই খাই দিওঁগৈ অকলে। মই ভাত খাই দিলোঁ, তেওঁলোক ৰখি নাথাকিলে, বহুত টাইম হৈ গ'ল। তেওঁ খাই খাই মানে 5-6টা বাজিব, আৰু তেতিয়ালৈকে ভোক নাইকিয়া হৈ যাব, আৰু খাই ভাল নালাগিব, সেইকাৰণে অকল ভাতকেইটা খাই লওঁ। ভাত খাই আহিলোঁ, আৰু মই ভাত খোৱাৰ পাছতে মিষ্টাৰো ভাত খালেহি। এতিয়া অকণমান খীৰ দিব লাগিব, খীৰ মানে মাৰ গাটো বেয়া যোৱাকালিৰ পৰা, আৰু আজি বাৰু ভালেই। তেওঁৰ চুগাৰ আছে বুলি মই আগৰ ভিডিঅ'ত কৈছোঁৱে, এতিয়া তেওঁৰ যোৱাকালি চুগাৰটো কমিছিলে নে বাঢ়িছিলে এতিয়ালৈকে গম পোৱা নাই। এতিয়া অহাকালি চেক কৰিব, তেতিয়াহে গম পাম কি হৈছে। আৰু এতিয়া মায়ে বোলে অকণমান খীৰ দি দিওঁচোন, সেইকাৰণে তেওঁ নিজে বনাই আছে। আৰু এনেইতো খীৰ দিবলগীয়া হ'লে 12টা বজাৰ আগতে দি ক্লিয়াৰ হ'ব লাগে। এতিয়া এতিয়া জাষ্ট মায়ে গাটো বেয়া আৰু ছোৱালীজনী মাতি খীৰ এখন খুৱাব, দেখাম বাৰু কেনেকৈ দিওঁ। ছোৱালী তিনিজনী আহিল, আৰু মাজৰজনী একদম সৰু, চাৰফাজতকৈ সৰু। এতিয়া এইফালে কলপাত লৈছোঁ, আগলতি কলপাত খিলা মাইক দিছোঁ প্ৰথমতে, তাৰপিছত ছোৱালীকেইজনীক দিছোঁ। আৰু এতিয়া চাৰফাজকো বহিব লাগে, সি কৈ আছে মায়ে ছোৱালী বহাম বুলিয়ে কৈছিলে, কিন্তু উপায় নাই, তাকো বহাই দিছে, নামানে তাকো বহিব লাগে। এতিয়া তাকো সেইকাৰণে বহুৱাই দিলোঁ। আৰু এতিয়া প্ৰথমতে আঙুলতি কলপাত খিলাত দুভাগ দুফালে খীৰ দিছোঁ, এতিয়া মায়ে এভাগ খাব, এভাগ নাখায়। এতিয়া নিয়ম বিলে এনেকৈ এভাগ বেছিকৈ দিব লাগে, পেলাই দিবগৈ লাগে, তাৰ পাছতহে মই ছোৱালীখিনিক দিছোঁ। আৰু এইফালে চাৰফাজে বদমাচি কৰি কৰি কলপাত খিলা ফালিয়ে দিলে, তাক এতিয়া চেঞ্জ কৰি দিব লাগে। তাক এতিয়া কলপাত চেঞ্জ কৰি দিছোঁ মই, সি বিৰাট ফূৰ্তি পাইছে এনেকৈ বহিবলৈ পাইছে খীৰ খাবলৈ। এতিয়া মায়ে আজি কল নাছিলে ঘৰত, কল 4টাহে আছিলে, সেইকাৰণে মায়ে বোলে হ'ব দিয়া, মোক নালাগে, ল'ৰা ছোৱালীকেইটাকে দিয়া। আৰু এনেই ধেৰ থাকে, কিন্তু সময়ত বিচাৰিলে নাথাকে। এতিয়া মায়ে প্ৰথম খাব, তাৰপাছত প্ৰথম খালেও মায়ে, তাৰপিছতহে ল'ৰা ছোৱালীখিনিয়ে খাইছে। আৰু এতিয়া খোৱা হ'ল, কিন্তু তাই সৰু, সেইকাৰণে তাই খাবলৈ নাই জনা, এতিয়া তাইক ময়ে খুৱাই দিওঁ। চাৰফৰাজ উঠি গুচিয়ে গ'ল, কিন্তু সি উঠিব নালাগিছিলে, মায়ে প্ৰথম উঠিব লাগে, তাৰপাছত ল'ৰা ছোৱালীখিনি উঠিব লাগে। সি নামানে, তাক খোৱা হৈ গ'ল কাৰণে সি তাৰ ৰখিবলৈ ধৈৰ্য নাই, সি হাত ধুবলৈ গুচি গ'ল বাথৰুমলৈ। আৰু এতিয়া প্ৰথম প্ৰথম মাইক হাত ধুৱাব লাগিব, মাইক ধুৱালোঁ, এতিয়া ল'ৰা ছোৱালীকেইজনীক ধুৱাম, চাৰফৰাজেতো নিজে ধুলে গৈয়ে।
তাই ইমানে হৰু হাত ধুবলৈ নাজানে নিজে আৰু সারফাজতকৈ হৰু বটনো জানিব আমাৰ সারফাজেই নাজানে এতিয়ালৈকে এতিয়া মই প্ৰথম প্ৰথম মাই পাতখিলা উঠাইছোঁ তাৰ পাছত তলত ছোৱালীকেইজনীৰ পাতখিনি উঠাইছোঁ মই এতিয়া আগত যাম মোৰ পাছত তেওঁলোক যাব মায়ে উঠিছে তাৰপিছতহে ছোৱালীকেইজনী উঠিছে এতিয়া মই এইখিনি আমাৰ ঘৰৰ আগফালে পেলাই থৈ আহিম আৰু মই ঘূৰি নাচাওঁ আৰু ছোৱালীকেইজনীকো ঘূৰি চাবলৈ মনা কৰি দিছে এনেকৈ ঘূৰি চাব নালাগে বোলে ছোৱালীকেইজনী মায়ে থৈ আহিলে আৰু লগতে খেকিখিনিও মাৰিয়ে দিছোঁ আৰু ছটা বাজিবলৈ হ'ল এতিয়া ছটা বজা নাই আৰু বাজিবই আৰু ছটা আৰু আজি দিনটোৰ মই যিমান পাৰোঁ অলপ অলপ শ্বেয়াৰ কৰিলোঁ কেনেকুৱা পালে নাজানো যদিহে ভাল পালে ভিডিঅ'টো প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে নতুনকৈ চাই আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰিব তেন্তে আকৌ লগ পাম পুনৰ এটা ভিডিঅ' সৈতে আজিলৈ আহিছোঁ বাই বাই।